আত্মবিশ্বাস, অদম্য সাহস আৰু শিকাৰ প্ৰতি আগ্ৰহ থাকিলে শৰীৰৰ দুৰ্বলতা হেঙাৰ হ'ব নোৱাৰে। এই কথা প্ৰমাণ কৰিলে শোণিতপুৰ জিলাৰ তেজপুৰৰ কিশোৰী প্ৰয়াসী কটকীয়ে। এই দিব্যাংগ কিশোৰীগৰাকীয়ে বিভিন্ন ক্ষেত্ৰত ক্ৰমাগত সাফল্য লাভ কৰিছে। চিত্ৰাংকন আৰু সমৰ কলাত নিজৰ প্ৰতিভাৰ পৰিচয় দিয়া কিশোৰীগৰাকী এতিয়া সকলোৰে বাবে হৈ পৰিছে প্ৰেৰণাৰ উৎস। প্ৰয়াসী কটকী তেজপুৰ মিলনপুৰৰ নিবাসী চন্দন কটকী আৰু মেৰিনা কটকীৰ সন্তান। প্ৰয়াসী সমৰ কলাৰ টাইকোৱাণ্ডোৰ এগৰাকী প্ৰতিভাৱান খেলুৱৈ। স্পষ্টভাৱে কথা ক'ব নোৱাৰে আৰু কাণেৰে নুশুনা এগৰাকী কিশোৰীৰ মাজত নিহিত প্ৰতিভাই সকলোকে আচৰিত কৰি তুলিছে। গুৱাহাটীৰ সৰস্বতী বাগধনীত 2014ৰ পৰা 2018লৈকে অধ্যয়ন কৰা আৰু বৰ্তমান সপ্তম শ্ৰেণীৰ ছাত্ৰী প্ৰয়াসীয়ে তেজপুৰৰ টাইকোৱাণ্ডো খেলুৱৈ হিমন লহকৰৰ অধীনত টাইকোৱাণ্ডো শিকিছিল। তদুপৰি সঞ্জীৱনী নামৰ দিব্যাংগ শিশুসকলৰ বিদ্যালয়খনত অধ্যয়ন কৰা অৱস্থাত তেওঁ ছবি আঁকিবলৈও শিকিছিল। ফুলদানি আৰু ফুলকে ধৰি সজোৱা সামগ্ৰী প্ৰস্তুত কৰিবলৈ সক্ষম হোৱা কিশোৰীগৰাকীয়ে আধুনিক নৃত্য, বিহু আৰু সত্ৰীয়া নৃত্যও শিকি আছে। আৰু তুমি কি বুলি মাতা? মোক কি বুলি মাতা? মোক দেউতা মাৰ্চত খেলিবলগীয়া আছিলে হাৰিয়ানাত, কিন্তু কৰোণাৰ বুজাইছে তাই যাব নোৱাৰা। আমি জনামতে তাই এতিয়া কথা ক'বলৈ শিকিছে, কি ক'ব? তাই কয় বহুতখিনি, আমিতো তাইৰ লগত 90% আমি কথা পাতোঁ, তথাপিও এতিয়া কয় আপোনালোকে সুধিলে তাই ক'ব। আৰু গানো গাই বুলি শুনিছোঁ, গানো অলপ চলপ গাবলৈ লৈছে। এয়া সৰস্বতী বাগধনীত যেতিয়া পঢ়িছিলে তেতিয়াই এইখিনি হেৰি কৰিছিলে তাই। এতিয়া তাই শোণিতপুৰ জাতীয় বিদ্যালয়ত পঢ়ি আছে সপ্তম মান শ্ৰেণীত, তাই সুধিলে গোটেইখিনি ক'ব। তোমাৰ নামটো কি? তুমি কোন শ্ৰেণীত পঢ়া? ক্লাছ ছেভেন। ছেভেন কোন স্কুলত পঢ়া? স্কুল। আৰু তুমি গান গাই ভাল পোৱা? গান গান তাক আৰু এইটো গান জামুগুৰি হাতৰ পৰা চন্দন শৰ্মাৰ ৰিপৰ্ট, অসম টুডে'।